হ্যালো গাইস, গুড মর্নিং। পুয়া 6 বাজিছে, মই আছো কুবাহির এই জুৰিটোৰ পাৰত। আৰু আজি 18 আগষ্ট 2024 তাৰিখ, দেওবাৰ। আজি আমাৰ স্কুলৰ অতিকে প্ৰত্যাশিত এটি লাইব্ৰেৰী, শিশু পুথিভঁৰাল মুকলি কৰা হ'ব। আৰু মুকলি কৰিব বিশিষ্ট উপন্যাসিক পদ্মশ্ৰী য়েছে দৰ্জে থংচি ছাৰে। গতিকে আপোনালোকৰ উপস্থিতি আমি সাদৰেৰে কামনা কৰিলোঁ। এই শুনিছে নদীৰ কুলু কুলু মাত। চ' তাতে আমি বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব আমাৰ ছাত্ৰ ছাত্ৰীসকলে। আৰু আমি এতিয়া কুৰাজ পৰাগধৰ চলিহাদেৱৰ পোহৰ বিচাৰি যাওঁ, সেই গীতি পৰিৱেশন কৰোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে। আৰু গায়ন বায়ন আছে, নৃত্য কাৰ্যসূচী আছে। গতিকে আপোনালোকৰ সহায় সহযোগিতা আৰু উপস্থিতি আমি অতিকে আনন্দিত হওঁ। বিদ্যা দ্য লিভিং স্কুলৰ এই অত্যাধুনিক পুথিভঁৰালত উপলব্ধ হ'ব পৃথিৱীৰ বহুকেইখন দেশৰ বহু মূল্যৱান গ্ৰন্থ।